মীনপালক বন্ধুসকল, ভিন্ন সময়ত আপোনালোকৰ পুখুৰীত নিশ্চয় মাছৰ মৃত্যু হৈছে। কেতিয়াবা কোনো কাৰণ নোহোৱাকৈও মাছৰ মৃত্যু হোৱা যেন অনুভৱ হ'লেও মাছ মৰাৰ কাৰণ নিশ্চয় থাকে। মাছৰ শৰীৰত ঘাঁ বা ৰঙা ৰঙা দাগ স্পষ্ট হ'লে বা দেখা পালে সোনকালেই ঔষধ প্ৰয়োগ কৰি মাছসমূহক মৃত্যুমুখৰ পৰা ৰক্ষা কৰা উচিত। পুখুৰীত মাছৰ পোনা মেলাৰ পিছৰে পৰা হিমচি দানাৰ সৈতে প্ৰয়োগ কৰিব পাৰে। ইয়াৰ ব্যৱহাৰে মাছসমূহক মৃত্যুমুখৰ পৰা ৰক্ষা কৰিব পাৰে। তাৰোপৰি ই ৰোগ প্ৰতিৰোধক। মাছৰ শৰীৰত ৰঙা দাগ অথবা ঘাঁ হ'লে পানীৰ সৈতে চেফ এক্সেলাৰ আৰু এনৰক্স ব্যৱহাৰ কৰি মাছৰ ৰোগ নিৰাময় কৰিব পাৰে। মনত ৰখা দৰকাৰ যে ঘাঁ লগা মাছসমূহক পোনপ্ৰথমে ৱাটাৰ চেনিটাইজাৰ প্ৰয়োগ কৰি চেনিটাইজ কৰি লোৱা উচিত। তাৰ পাছত অন্যান্য ঔষধ প্ৰয়োগ কৰাটো উচিত। বন্ধুসকল, চাই থাকিব চেনেলটো মাছৰ ভিন্ন তথ্যৰ বাবে। আজিলৈ এৰিছোঁ, ধন্যবাদ।